Hello students, welcome to my YouTube channel. So, how are you? Tomorrow, how are you? So, Saturday, how are you? Tomorrow, how are you? ABU channel, Assamese. So, this whole Saturday, metric porikha dibo. Metric final porikha dibo. This whole Saturday, how are you? Hazir to video, both good to punna. Keno hazir video, tamyalosona kori. This whole Saturday, metric porikha dibo. Hazu hoy sa. This whole Saturday, how are you? Azimal lohesu. So, tomorrow, how are you? গণিত কিতাপৰ 6 নম্বৰ অধ্যায় আছে ত্ৰিভুজ ইয়াত সো আমাৰ দেখাই দি আছো গণিত কিতাপৰ যিটো তোমালোকৰ ত্ৰিভুজ অধ্যায় আছে 6 নম্বৰ পাঠ যিটো আছে ট্ৰাইংগলছ সেইটো ত্ৰিভুজ নম্বৰ পাঠৰ পৰা তোমালোকক আজি মই কেইটামান পৰীক্ষাৰ কাৰণে ফাইনাল পৰীক্ষাৰ কাৰণে ইম্পৰটেন্ট কোৱেশ্চনছ দেখাম সো ছাত্ৰ-ছাত্ৰীসকল এবাৰ তোমালোকৰ নতুন সিলেবাস আহিছে আৰু সেই নতুন সিলেবাস অনুসৰি তোমালোকক ইয়াৰ পৰা ইম্পৰটেন্ট কোৱেশ্চন কেইটা দেখাম সো ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ এবাৰ কৰোনা মহামাৰীৰ বাবে নতুন সিলেবাস দিছে সেবাই আৰু সেই নতুন সিলেবাস অনুসৰি তোমালোকৰ ইম্পৰটেন্ট কোৱেশ্চন কেইটা দেখাম এই ত্ৰিভুজ অধ্যায়ৰ পৰা সো গটিকা ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোকে ভিডিঅটো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা সো আমাৰ চেনেলটো তোমালোকে এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি আমাৰ চেনেলটো তোমালোকে সাবস্ক্রাইব কৰি ৰাখিবা আমাৰ চেনেলটো তোমালোকে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা সো ছাত্ৰ-ছাত্ৰীসকল এতিয়া বলক আমি নতুন সিলেবাস অনুসৰি ত্ৰিভুজ নামৰ পাঠৰ পৰা ইম্পৰটেন্ট কোৱেশ্চন কেইটা চাই লওঁ সো ছাত্ৰ-ছাত্ৰীসকল ইয়াত সো তোমালোকে পেজ নাম্বাৰ 137 ইয়াৰ পৰা আমাৰ ডিজাম ইম্পৰটেন্ট কোৱেশ্চন কেইটা প্ৰথমৰ পৰা এটা এটাকৈ তোমালোকক ডিজাম স্কিপ নকৰকৈ চাই থাকিবা পেজ নাম্বাৰ 137 ইয়াত আছে তোমালোকৰ ইয়াত সো প্ৰথম কোৱেশ্চনটো হৈছে ইম্পৰটেন্ট কোৱেশ্চন উপপাদ্য 611 এটো ইম্পৰটেন্ট আছে এইটো তোমালোকে শিকিবা যদি এডাল ৰেখা কোনো ত্ৰিভুজৰ এটা বাহুৰ সমান্তৰাল ঘটনা হয় আৰু ৰেখাডালে আন দুটা বাহুক দুটা নিৰ্দিষ্ট বিন্দু ছেদ কৰে তেনেহলে সেই বাহু দুটা একে অনুপাততে বিভক্ত হ'ব এইটো ইম্পৰটেন্ট এইটো তোমালোকে শিকিবা তাৰপিছত শিকিবা তোমালোকে উপপাদ্য 6.2 এইটো ইম্পৰ্টেণ্ট আছে এই কুৱেশ্যনটো তোমালোকৰ লাগিব এইটো ইম্পৰ্টেণ্ট এইটো শিকিবা তাৰপিছত চোৱা পেজ নাম্বাৰ 140 আছে তোমালোকৰ উদাহৰণ 1 উদাহৰণ 1টো বেছি ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো তোমালোকে শিকিবা যদি এডাল ৰেখাই ত্ৰিভুজ এবিচিৰ এবি আৰু এচিৰ বাহুক্ৰমে ডি ই আৰু ই বিন্দুত ছেদ কৰে সো এইটো ইম্পৰ্টেণ্ট আছে এইটো তোমালোকে শিকিবা উদাহৰণ 1 তাৰপিছত আছে তোমালোকৰ 142 পেজ নাম্বাৰ ইয়াৰ পৰা তোমালোকৰ 2 নম্বৰ কোৱেশ্যনটো লাগিব 2 নম্বৰটো ইম্পৰ্টেণ্ট আছে তাৰপিছত চোৱা তোমালোকে এপিনে চোৱা 2 নম্বৰ 7 নম্বৰ ইম্পৰ্টেণ্ট আছে 8 নম্বৰটো শিকিবা 9 নম্বৰ কোৱেশ্যনটো তোমালোকে শিকিবা 7 8 9 আৰু ওপৰত 2 নম্বৰ এই তিনিটা বেছি ইম্পৰ্টেণ্ট কোৱেশ্যন আছে এই তিনিটা তোমালোকৰ লাগিব এই তিনিটা তোমালোকে শিকিবা তাৰপিছত চোৱা পেজ নাম্বাৰ 143 ইয়াৰ 10 নম্বৰ এটা প্ৰশ্ন আছে বেছি ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো তোমালোকে শিকিবা এইটো পৰীক্ষাত আহিয়ে থাকে এইটো শিকিবা তোমালোকে 10 নম্বৰ তাৰপিছত চোৱা 149 পেজ নম্বৰত আছে উদাহৰণ 4 এইটো বেছি ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো তোমালোকে শিকিবা চিত্ৰ সহকাৰে লাগিব এইটো ইম্পৰ্টেণ্ট আছে এইটো তোমালোকে শিকিবা উদাহৰণ 4 তাৰপিছত চোৱা পেজ নম্বৰ 152 অনুশীলনী 6.3 ইয়াৰ পৰা তোমালোকে শিকিবা মই দেখাই দি আছোঁ প্ৰথমৰ পৰা স্কিপ নকৰকৈ চাই থাকা ইয়াৰ পৰা তোমালোকৰ লাগিব 3 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট আছে তাৰপিছত শিকিবা 5 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট আছে এইটো শিকিবা তাৰপিছত চোৱা তোমালোকে 12 ফালে আৰু এটা আছে 8 নম্বৰ প্ৰশ্ন 8 নম্বৰটো বেছি ইম্পৰ্টেণ্ট হয় এই 8 নম্বৰ কুৱেশ্যনটো তোমালোকে শিকিবা তাৰপিছত পেজ নম্বৰ 154 ইয়াৰ তোমালোকৰ 10 নম্বৰ এটা কুৱেশ্যন আছে এইটো ইম্পৰ্টেণ্ট 10 নম্বৰটো লাগিব এইটো ইম্পৰ্টেণ্ট আছে তাৰপিছত চোৱা তোমালোকে তল ফালে 4টা কুৱেশ্যন একেলগত দি আছে 13 14 15 16 এই 4টা কুৱেশ্যন বেছি ইম্পৰ্টেণ্ট হয় 13 নম্বৰটো শিকিবা 14 নম্বৰটো শিকিবা 15 নম্বৰ আৰু 16 নম্বৰ এইকেইটা 2022 বৰ্ষত ফাইনেল পৰীক্ষাত ইম্পৰ্টেণ্ট আছে কুৱেশ্যনকেইটা এইকেইটা তোমালোকৰ লাগিব এইকেইটাও শিকিবা তোমালোকে সো ছাত্ৰ-ছাত্ৰীসকল তাৰপিছত তোমালোকৰ আৰু নাই এইকেইটা তোমালোকৰ চিলেবাছত দিয়া নাই সেইকাৰণে ইয়াৰ পৰা কমন দিয়া হোৱা নাই তোমালোকৰ যিকেইটা মই আগতে দেখাই দিছোঁ সেইকেইটা চিলেবাছত আছে চিলেবাছ অনুসৰি সেই কুৱেশ্যনকেইটা দেখাই দিয়া হৈছে আৰু এইকেইটা তোমালোকৰ চিলেবাছত নাই গতিকে ইয়াৰ পৰা প্ৰশ্ন তোমালোকৰ নাকাটে এইকেইটা শিকিব নালাগে তোমালোকৰ 6.5 এইকেইটা তোমালোকৰ নালাগে 154 পেজ নম্বৰত যিকেইটা দেখাই দিছোঁ লাষ্টত ইয়াত চোৱা 16 নম্বৰ প্ৰশ্নলৈকে যিকেইটা দেখাই দিছোঁ এইকেইটাহে তোমালোকৰ চিলেবাছত আছে এইকেইটাৰ পৰা প্ৰশ্ন পৰীক্ষাত কাটিব 100% কমন আছে চ' ছাত্ৰ-ছাত্ৰীসকল আজি দিবলগীয়া এইকেইটা আছিলে ইম্পৰ্টেণ্ট কুৱেশ্যনছ চ' গতিকে ছাত্ৰ-ছাত্ৰীসকল যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক আৰু শ্বেয়াৰ কমেণ্ট কৰিবা চ' আজি মই এইখিনি সমাপ্ত কৰিলোঁ ধন্যবাদ